কংগ্ৰেছক উফৰুৱাৰ দৰে সঞ্জয় কিষাণৰ দৰে নেতাকো উফৰাই পেলোৱা হ'ব। নির্বাচনৰ আগত আজিৰ দাবীসমূহ নামানিলে এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। তিনিচুকীয়া জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত সদ অসম আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদ হয়। আজি সদ অসম আদিবাসী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সন্মানীয় সভাপতি প্ৰদীপ নাগ আৰু সম্পাদক জোচেফ মিঞ্জৰ নেতৃত্বত আজি সদ অসম আদিবাসী ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত আৰু জিলাৰ অন্তৰ্গত থকা বিভিন্ন আঞ্চলিক সমিতিসমূহৰ উদ্যোগ সহযোগত আজি বৃহৎ বাইক ৰেলী কৰা হয় আপোনাৰ ধলা ব্ৰিজৰ পৰা তিনিচুকীয়া জিলাৰ উপায়ুক্ত কাৰ্যালয়লৈ। আৰু এই বাইক ৰেলী কৰাৰ আমাৰ মুখ্য আৰু প্ৰধান উদ্দেশ্যসমূহ হ'ল যে অসমত বসবাস কৰা আদিবাসী লোকসকলৰ যি দীৰ্ঘদিনীয়া দাবী জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা, আৰু দ্বিতীয় নম্বৰ দাবী হৈছে যে অসমত বসবাস কৰা চাহ শ্ৰমিকৰ দৈনিক মজুৰিটো 351 টকালৈ বৃদ্ধি কৰা, আৰু তৃতীয় নম্বৰ আমাৰ দাবীটো হৈছে যে অসমত বসবাস কৰা চাহ শ্ৰমিকৰ যিটো ভূমি যিটো লেবাৰ কোৱাৰ্টাৰ আছে এই লেবাৰ কোৱাৰ্টাৰটো ভূমিৰ পাট্টা প্ৰদান কৰা, আৰু চাৰি নম্বৰত হৈছে আদিবাসী লোকসকলৰ ছেটেলাইট অট'নমাছ কাউন্সিল প্ৰদান কৰা। কাৰণ আমি যদি চাওঁ এই সদ অসম আদিবাসী ছাত্ৰ সন্থা তথা এই বৃহৎ আদিবাসী জনগোষ্ঠীৰ দীৰ্ঘদিনীয়া দাবী যে অসমৰ আদিবাসী লোকসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা, কাৰণ অসমত আজি অসম ভাৰত স্বাধীন হৈ 73টা বছৰে পাৰ হৈ গ'ল। অসমত বহুত চৰকাৰ আহিলে, কংগ্ৰেছ আহিলে বিগত 60-65 বছৰ কংগ্ৰেছে আদিবাসী কি বস্তু হয় বা আদিবাসী অসমত আছে নে নাই এইটো তেখেতবিলাকে চিনিয়ে নাপালে। কিন্তু তাৰ সেই একে পলিচি এতিয়া যিটো কেন্দ্ৰত শাসনাধিষ্ঠ বিজেপি চৰকাৰে সেই একে পলিচি লগাই আছে, এতিয়া 5 বছৰে উকলি গৈছে। কাৰণ অসমত যেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছিলে তেওঁ এটা প্ৰতিশ্ৰুতি দিছিলে যে অসমত বসবাস কৰা আদিবাসী লোকসকলৰ যিবিলাক দীৰ্ঘদিনীয়া দাবী আছে যিবিলাক সমস্যা আছে এই সমস্যাবিলাক পূৰ্ণ কৰিম। কিন্তু এতিয়া আমি চাব পাইছোঁ যে এই দাবীসমূহ এটাও পূৰ্ণ হোৱা নাই। যেনেকুৱা বিগত 60-65 বছৰ কালে কংগ্ৰেছ চৰকাৰে এই আদিবাসী লোকসকলক ললিপপ খুৱাইছিল ঠিক তেনেধৰণে বিজেপি চৰকাৰেও এতিয়া কিন্তু আদিবাসী লোকসকলক ললিপপ খুৱাই আছে। এই আমি এই প্ৰতিবাদস্থলীৰ পৰা আমি এই বিজেপি চৰকাৰক এটাই সুকীয়া দিব বিচাৰিছোঁ যে আজিৰ কাৰ্যসূচীৰ যোগেদি আমি এটাই কথা ক'ব বিচাৰিছোঁ যে এইটো বিজেপি চৰকাৰৰ পতনৰ দিশত আগবাঢ়িছে। এয়া চাওক আজি প্ৰায় 3000-4000 বাইক ৰেলী কৰা হৈছে, এয়া বিজেপি চৰকাৰৰ পতনৰ আৰম্ভণি হৈছে। কাৰণ এটা কথা বিজেপি চৰকাৰক ক'ব বিচাৰিছোঁ যে বজাৰত টেঙা আম এবাৰে বিক্ৰী কৰিব, বাৰ নহয়, এবাৰ বিক্ৰী কৰিলে 5 বছৰ কাৰ। কিন্তু আগন্তুক নিৰ্বাচনৰ পূৰ্বে যদি অসমৰ আদিবাসী লোকসকলৰ এই সমস্যাবিলাকক যদি পূৰ্ণ নকৰে এইটো কিন্তু খাটাং। আৰু স্পষ্ট কথা কৈছোঁ, আদি এই বিজেপি চৰকাৰক আমি যেনেকৈ কংগ্ৰেছ চৰকাৰক লাত মাৰি খেদা দিছিলোঁ তেওঁবিলাকক গাদীৰ পৰা, এই বিজেপি চৰকাৰকো আমি লাত মাৰি গাদীৰ পৰা খেদাবলৈ কিন্তু আমি সাজু আছোঁ। সদ অসম আদিবাসী ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত শদিয়াৰ পৰা তিনিচুকীয়া জিলাৰ উপায়ুক্তৰ কাৰ্যালয়লৈ পুৰুষ মহিলা মিলি প্ৰায় 400+ লোকে বাইক ৰেলী কৰি এক বৃহৎ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। যিহেতু আমাৰ তিনিচুকীয়া যিটো আমাৰ মিনিষ্টাৰ বিধায়ক যিটো আমাৰ সমষ্টিৰ আজি সঁচাকৈ দুখ লাগিছে। আজি আমাৰ নিজৰ জনগোষ্ঠীৰ এটা মন্ত্ৰী হৈ পিনে আজি যিটো নেকি আদিবাসীসকলে যিটো জন্মগত অধিকাৰ জনজাতিকৰণৰ যিটো মৰ্যাদা যিটো নেকি অসম চৰকাৰ তথা কেন্দ্ৰ চৰকাৰ দিম বুলি কৈছে আৰু দিয়াৰ যোনটো প্ৰচেষ্টা চলাইছে তাত কিন্তু বাধা দিছে। আজি সঁচা ক'বলৈ গ'লে এইসকল ব্যক্তিয়ে কিন্তু আমাৰ জাতিৰ কিন্তু এটা নায়ক খলনায়ক হয়। সেই তেনেকুৱা খলনায়কক কিন্তু আমি এই যিসকল খলনায়ক যিটো আমাৰ আছে জনগোষ্ঠী সেইকেইটা যিটো মানে এতিয়া আমাৰ জনগোষ্ঠীৰ যেতিয়া গোষ্ঠীৰ কথা যিটো বাধা দিছে আজি আমি সেইসকল ব্যক্তিক কিন্তু আমি ক'ব বিচাৰোঁ, সেইসকল ব্যক্তিক আমি গৌৰৱ নাথিছোঁ যে আদিবাসীসকলে যিটো এছ টিৰ যিটো দিয়াৰ যিটো প্ৰচেষ্টা চলাইছে সেই প্ৰচেষ্টা কিন্তু সেইটাৰ পৰা আপোনালোকে বিৰত থাকক। অন্যান্য কিন্তু আদিবাসী ছাত্ৰ সন্থাই কিন্তু এনেকৈ এটা পদক্ষেপ গ্ৰহণ কৰিব যে আপোনাৰ যিটো অনাগত ইলেকশ্যনত কিন্তু আপোনালোকে একেবাৰে জিৰ' হৈ থাকিব। ইয়াত কোনো জেগাত আপোনালোকে সঞ্জয় কিষাণ হওক বা লগতে যিসকল মিনিষ্টাৰ আছে যিসকল মানে এই
স্থিত ব্যক্তিয়ে তোমার বাধা দিছে হ্যাঁ অকল কিন্তু আমি এরিম দিছো চা শ্রমিকর মজুরি বৃদ্ধি করা জনজাতিকরণের মর্যাদা প্রদান করা আদিবাসী সকলের মাটির মেয়াদিপত্তার ব্যবস্থা করা আদি কেবাটাও দাবিরে প্রতিবাদী কার্যসূচীর জড়িয়ে সরকারলৈ আহ্বান জানাই লগতে বিধায়ক সঞ্জয় কিষাণক কেবাটাও বাক্য তাচ্ছিল্য করেছে আদিবাসী ছাত্র নেতাই আদিবাসী ছাত্র নেতায় কয় যে সঞ্জয় কিষাণ চাহ জনজাতির এজন নেতা হিসাবে শ্রম আর জনকল্যাণ বিভাগের মন্ত্রী হওয়ার পাছতো আদিবাসী সকলক কোনো গুরুত্ব প্রদান করা হওয়া নাই নির্বাচনের আগতে আজির দাবি সমূহ প্রদান নকরিলে যা নির্বাচনত যে কংগ্রেসক উফরাই পেলা হয়েছিল ঠিক তেনে সঞ্জয় কিষাণকও আগন্তুক নির্বাচনক উফরাই দিবল বাধ্য হব বলে হুঙ্কার দিছে তিনিচুকীয়াৰ পৰা অৰূপ দাসৰ ৰিপৰ্ট জিঅ' নিউজ।